গহপুৰৰ যি ভোলাগুৰি চাহ বাগিচা য'ত জ্যোতিপ্ৰসাদ আগৰৱালাই প্ৰথম অসমীয়া কথাছবি নিৰ্মাণ কৰিছিল, সেই ভোলাগুৰি চাহ বাগিচা এতিয়া বানত প্লাবিত হৈ পৰিছে। বালিজান নৈৰ মথাউৰি ভঙাৰ ফলত এতিয়া গোটেই বাগানসমূহৰ যিসমূহ পৰিয়াল আছিল, পৰিয়ালসমূহৰ গৃহত পানী সোমাইছে, পথৰ ওপৰে পানী বাগৰিছে। মোৰ সতীৰ্থই দেখাব, বালিজান নৈ নেৰানৰ পৰা বৰষুণৰ ফলত ফেনে ফুটুকাৰে বাঢ়ি আহিল, তাৰপাছত এনেদৰে ভোলাগুৰি চাহ বাগিচাখন এফালৰ পৰা বুৰাই নিছে। এয়া গড়কপ্তানি পথ, এই পথৰ ওপৰেৰে পানী বৈছে আৰু যিসকল পৰিয়াল আছিল, লোক আছিল, তেওঁলোকৰ ঘৰত পানী। এতিয়া এই পানী প্ৰৱেশ কৰাৰ লগে লগে তেওঁলোকৰ যথেষ্ট সমস্যা হৈছে, খোৱা পানীৰ সমস্যা হৈছে, খাদ্য সংকটে দেখা দিছে। কাৰণ হঠাৎ আহিল পানী, কোনেও ভবা নাছিল যে এনেদৰে পানী ভৰি পৰিব। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ, পানী কেতিয়াৰ পৰা সোমাইছে ইয়াত? কালিৰ পৰা। এতিয়া কেনেকুৱা অৱস্থা, কেনেকুৱা হৈ আছে? আমাৰতো গোটেই পানী গোটেই নাইকিয়া হৈছে আমাৰ, পানী ভাত পানী নাই, একো ঘৰত পানী সোমাই গৈছে, পানী সোমাইছে। এতিয়া কেনেকৈ আছে আপোনালোক? এতিয়াতো কেনেকৈ থাকিম আকৌ বাহিৰতে? আপোনাৰ খবৰ ল'বলৈ কোনোবা আহিছে নাই? নাই অহা, কোনো অহা নাই। নাই অহা। কি খাইছে, কেনেকৈ আছে? এনেকৈ আছোঁ, ভোকত আছোঁ। ভোকত আছে, হয়। আৰু লোক আছে আপুনি? দাদা অকণ এইফালে আহিব, হয়, কওকচোন। যিহেতু পানী এতিয়া কেনেকৈ সোমালে পানী ইয়াত? ৰ'ব, আপুনি অকণ ৰ'ব। বালিজান নৈ মাথনিটো ভাঙি এইফালে ভাঙি পেলাই পানী সোমাইছে, মানে কালি গধূলা টাইমত সোমাইছে। হয়, এতিয়া পথ বাগৰিছে, মানুহৰ ঘৰত সোমাইছে? অঁ, সোমাইছে গোটেই ঘৰতে। খাবলৈ অশান্তি, পানী সোমাই গ'ল, ক'তনো খাব পাৰিব খাদ্য? এতিয়া গৰু ম'হবিলাক, ছাগলী এইবিলাক কি হ'ল? এয়া এৰি দিছে আৰু, উপায় নাই, পানী গোট গৈছে, ঠিকেই নাই। মানে নভবাকৈ আহি গ'ল নেকি? মাথাউৰিটো হঠাৎ ভাঙিলে? হঠাৎ ভাঙিলে, নভবাকৈ এনেকৈ। হয়, পুনৰ সতীৰ্থই দেখাব ইয়াত দৃশ্য, পথৰ ওপৰেৰে পানী বাগৰিছে আৰু যি ভোলাগুৰি চাহ বাগিচা য'ত জ্যোতিপ্ৰসাদ আগৰৱালাই প্ৰথম অসমীয়া কথাছবি জয়মতী নিৰ্মাণ কৰিছিল, আৰু সেই স্থানে এতিয়া বানত প্লাবিত হৈ পৰিছে। বালিজান নৈ যি মথাউৰি সেয়া ভাগি পৰিল, তাৰ ফলত এতিয়া ৰাইজ দুৰ্দশাময় হৈছে, কিয়নো তেওঁলোকে হঠাৎ আহিল, কোনো বস্তু থানথিত লগাব পৰা নাই আৰু এই মুহূৰ্তলৈকে কোনো বিভাগীয় লোকো আহি উপস্থিত হোৱা নাই বুলি তেওঁলোকে জনাইছে। আৰু পানী এই মুহূৰ্ততো বৃদ্ধি পাই আছে, আৰু যিহেতু বালিজান পাহাৰীয়া নৈ, যেতিয়া অৰুণাচলত বৰষুণ হয় তাৰ সমান্তৰালকৈ যেতিয়া ইয়াতো বৰষুণ হয়, তেতিয়া পানী বহু পৰিমাণে বৃদ্ধি পায়। আৰু এনেদৰে প্ৰতিঘৰ লোকৰ, ভোলাগুৰি চাহ বাগিচাৰ ৰেল লাইনৰ এইটো পাৰৰ প্ৰতিঘৰ লোকৰ ঘৰত পানী প্ৰৱেশ কৰিছে, ৰাইজ এক প্ৰকাৰৰ সমস্যাৰ সৃষ্টি হৈছে। তেওঁলোকে কেনেদৰে কি কৰিব উপায়ন্তৰ হৈ পৰিছে, তেওঁলোকে ভাতমুঠি খাবলৈও নেপালে, পুৱাৰ চাহকাপ খাবলৈও নেপালে, আৰু তাৰপাছত এনেদৰে পানী হৈছে, স্কুলীয়া এনেদৰে শিক্ষাৰ্থী লৈ আহিবলগীয়া হৈছে পানীত। দাদা, পানী বাঢ়িছে গোটেই, দেখিছোঁ ভোলাগুৰি চাহ বাগিচাখন এতিয়া প্ৰত্যেকৰ ঘৰত পানী, ৰাস্তাত পানী, কেনেকুৱা সমস্যা হৈছে আপোনালোকৰ এতিয়া? সমস্যাটো হৈছে এতিয়া যথেষ্ট, কেলে মানে আমাৰ এই মাথাউৰি ভাঙিছে, হয়, বানপানী বালিজান নদী পানী আহিছে, হয়, অসুবিধা হৈছে, ঘৰত গোটেই ৰাইজৰ ঘৰ ডুবি গৈছে, হয়, পানী শুনি। এতিয়া আপুনি স্কুলৰ পৰা আনিলে শিক্ষা? হয়, স্কুলৰ পৰা আনিছোঁ। হয়, এনেদৰে এতিয়া স্কুলৰ পৰা আনিছে আৰু পানী বাঢ়িয়ে আছে, ৰাইজ যথেষ্ট চিন্তিত হৈ পৰিছে। আৰু এনেদৰে গহপুৰৰ যি ভোলাগুৰি চাহ বাগিচা আছে, ভোলাগুৰি চাহ বাগিচাত বালিজান নৈ মাথাউৰি ভঙাৰ ফলত এতিয়া বিস্তীৰ্ণ অঞ্চল প্লাবিত হৈ পৰিছে।